नारायण कवच। श्री श्री कृष्णाय नमः। श्री श्री कृष्णाय वासुदेवाय दैवकी नंदनाय स नंदगोपकुमारय गोविंदाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजजङ्घ्राय। वासुदेवसुतं कृष्णं कंसचाणूरमर्दनं दैवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं। नारायण कवच आरम्भ কৰাৰ আগতে এয়া মই শ্ৰীকৃষ্ণৰ বন্দনা পাঠ কৰি লৈছোঁ। এতিয়া আহক শুনো নাৰায়ণ কবচ। শুকনি গদতি শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে এহি অংগীকাৰ কৰি আতি দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্যযত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে শুক্ৰৰ বিদ্যায় তাক নষ্ট কৰিবাক দিলন্ত উপায় নাৰায়ণ কবচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক পুনু ত্ৰৈলোক্যৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তাৰিলা বিপত্তি হেন শুনি পৰীক্ষিতে পুচন্ত শুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰিও ক মোক কৃষ্ণ কথা মধুপান হৰি কথা ৰসে মোৰ নিমজিল চিত মৰাৰ মুখত যেন ঢালিল অমৃত নাৰায়ণ কবচক পায়া শশীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী সেহি কবচৰ কথা মোত কহিয়োক চৰণে শৰণ লৈলো উদ্ধাৰিয় মোক ৰাজাৰ বচন শুক ভৈলা আনন্দিত হাঁহিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া বিশ্বৰূপ মহামতী সাৱধানে পুছে হেন বাসৱক প্ৰতি নাৰায়ণ কবচ কহিলা সাৱচিতে তাক এৱে কহু ৰাজা শুনা এক চিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি আকস্মাত আসি মিলে মহাভয় হস্তপদ প্ৰক্ষালিয়া উত্তৰৰ মুখে কুশ হস্তে আচমন কৰি মহাসুখে মূল মন্ত্ৰে অংগন্যাস কৰন্যাস কৰি সুচি সংযমন হুয়া মাধৱক স্মৰি নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ পদ জানো উৰু যুগ উদৰ হৃদিত উৰস্থলে মূলে শিৰে
যথাক্ৰমোদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰি বেক জানা সেহি হব আংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ ন্যাসী বেক আঙ্গুলিৰ পূৰ্বে নিৰন্তৰ यदि শিৰ কৰ মধ্যে শিখাত নেত্ৰত শৰীৰ সন্ধি স্থানে এহি ক্ৰমমত সুৰক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দিগধন্দন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মোৰ সৰ্ব ৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃষ্ঠাত পাদ পদ্ম যুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বাণ আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জলে জল জন্তু বৰুণৰ পাশে হন্তে মোক ৰাখন্তোক মৎস্যৰূপী ভগৱন্তে স্থলে ৰাখন্তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰোক ৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰাম ৰাখন্তকো ঋষি হৰিত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তকো প্ৰবাসত অভিচাৰ মন্ত্ৰজত অনুপ্ৰমোদত নাৰায়ণে তাত মোক ৰাখন্তু সতত সৰ্বত্ৰ ৰাখন্তু মোক নৰ কৃপাময় যুগভ্ৰষ্ট হন্তে ৰাখন্তোক দত্তাত্ৰয় কপিলে ৰাখন্তা মোক কৰ্ম বন্ধনত সনত কুমাৰে মোক ৰাখন্তু কামত দেৱহেলনত ৰাখন্তু হয়গ্ৰীৱ কৃষ্ণ পূজা ছিদ্ৰত নাৰদ সদা শিৱ নৰকত হন্তে ৰাখন্তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তোক ধনন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত সৰভ ঈশ্বৰে মোক ৰাখন্তোক সতত যজ্ঞে ৰাখন্তোক মোক লোক কলংকত বলভদ্ৰে ৰাখন্তকো দুৰ্গত কালত অনন্তে ৰাখন্তোক মোক সৰ্পৰ বিষত ভগৱন্তে ব্যাসে ৰাখন্তোক জ্ঞানত বুদ্ধে ৰাখন্তোক পাখণ্ডৰ বিবাদত কল্কি ৰাখন্তোক কলিমল পাতকত প্ৰভাতত গদা ধৰি ৰাখন্তু কেশৱে ধেনু ধৰি গোবিন্দ ৰাখন্তু আসংগবে পূৰ্বহনে ৰাখন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্যদিনে অপৰাহ্নে মধুৰিপু উৰি উগ্ৰ ধনু সায়াহ্নে মাধৱে মোক ৰাখন্তকো পুনু
সন্ধ্যাকালে ঋষিকেশ ৰাসন্ত কুমুক ঊৰ্ধৰাত্ৰি কালে পদ্মনাভে ৰাসন্তোক পাশৰাত্ৰি ৰাসন্তোকো শ্ৰীবৎসলাঞ্জন প্ৰত্যুষ কালত সৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাত ৰাসন্তোক দামোদৰে ভগৱন্ত কালমূৰ্তি যিটো বিশ্বস্বৰে প্ৰলয় অগণি সম তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও মূৰ শত্ৰু সেনা যত শুকান বনত বহনি দহে যেন মত হে কমোদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাসে ভৈলো কৰিও কদয়া ব্ৰজটো অধিক দৃঢ় দেখি হৈ ভীত যক্ষ ৰাক্ষস আদি যত কৰা চূৰ্ণাকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মূৰ শত্ৰু গণৰ লগায়ো হৃদি টংক প্ৰেত পিশাচক ঘোৰ যক্ষ ৰাক্ষক চন্দনাত কৰি সবে খেদায়ো দূৰক শুনিও নন্দক সৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু ছেদিও আমাৰ হে শত চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ দহিয়োক চক্ষুষয় কটকৰ গ্ৰহগণ কেতু হন্তে মিলে যিটো ভয় সৰ্প ব্যাঘ্ৰ জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ মানৰূপ অস্ত্ৰৰ কীৰ্তনে সবে হৃষ্ট মূৰ হৌক এটি ক্ষণে বেদময় গৰুড় কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বক চিন ভগৱন্তে ৰক্ষা কৰন্তোক মুক মহাদুখ হন্তে মাধৱৰ নামৰূপ আয়ুধ বাহন পৰিষদ গণ আৰু যতেক বাহন মূৰ প্ৰাণ বুদ্ধিমান ইন্দ্ৰিয় গণ মত ইষবক ৰাখিয়োক সৰ্প আপদত স্থল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে সে হুয় যেবে আছে স্বৰূপত এহি সাতু মূৰ যত উপদ্ৰৱ মানে সবে নষ্ট হৌক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেহি সত্যে সৰ্বজ্ঞ ঈশ্বৰে সদামুক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দহু দিশে বাহ্য অভ্যন্তৰে পুনু নৰ সিংহ নাম ৰাখা নিৰন্তৰে যাৰ নাদে লোকৰ গুচাইলা সবে ভয় নিজে তেজে সবাহৰ তেজ কৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয় কহিলো তোমাত আক ধৰিব হৰিষে জিনিবাহা অপ্ৰায়সে দৈত্য কণী শেষে এহি কবচক যিটো
কৰিয়া ধাৰণ জাক জাক প্ৰতি কৰে চক্ষুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জন জানো সবে ভয়মুক্ত হয় ৰাজভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নাপাৱে তাক জানিবা নিশ্চয় এই মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে এক আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যা ইটো ধৰিলা হৰিষি মৰুভূমি মাজে তেহু প্ৰাণক চাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লোভিলা একদিনা চিত্ৰৰথ গন্ধৰ্বৰ পতি অপ্সৰাগণ সমে ৰথে কৰে গতি কৌশিকৰ অস্থিচয় জৈত আছে পৰি তাহাৰ ওপৰে দিব্য ৰথে চৰি সেহি দুখে পুণ্যক্ষয় ভৈল সেহি কালে ৰথে সমে অধোমুখ পৰিল নিধালে পৃথিৱীত পৰি দুখ কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে ক আমাৰ পাছে বাল শিল ঋষি সকলে কহিলা বৈষ্ণৱৰ ওপৰে তুমি গৈলা আউৰত জোৰথ নচলিব স্বৰ্গপথ দেখা বৈষ্ণৱৰ কেনে তেজৰ সমৰ্থ এৱে হেন কৰা অস্থিচয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা তেৱে সেহি পুণ্যইটো পাপ কৰি ক্ষয় এই ৰথ চৰি যাইবা সাগৰ নীলয় শুনি চিত্ৰৰথে বালখিল্যৰ বচন শিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তিভাৱে লগায় সৰস্বতীৰে জলত পৰম বিস্ময়তান মিলল মনত পাছে স্নান কৰি সেহি পবিত্ৰ জলত সৰগে লৰি গৈলা চৰি দিব বিমানত শুক নিগদতি শুনা অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমা অদ্ভুত যিটো ইটো কবচক কৰয় ধাৰণ যদি বা আদৰ ভাৱে কৰয় ধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত যিটো হুয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে মহামতি এই মহাবিদ্যা জানিবা সুৰপতি অসুৰ সবক যিনি ঘোৰ সমৰত ত্ৰৈলোক্যৰ লক্ষ্মীক বুঞ্জাইলা অব্যাহত ইটো কথা এহি মনে ভৈল সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰা আন কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম